নমস্কাৰ সকলোকে, যিসকল ছাত্ৰ ছাত্ৰী আৰু আমাৰ দেশৰ বাহিৰত পঢ়ি আছে তেওঁলোকৰ কাৰণে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, এটা স্কলাৰশ্বিপ সম্পৰ্কীয় খবৰ। আৰু সেইটো হৈছে নেশ্যনেল অ'ভাৰচিজ স্কলাৰশ্বিপ স্কিম ফৰ এছ টি কেণ্ডিডেট ফৰ দ্য ছিলেকশ্যন ইয়েৰ 2024-25। যিসকল এছ টি ষ্টুডেণ্ট বাহিৰত পঢ়ি আছে প্লেইন, তেওঁলোকৰ এটা স্কলাৰশ্বিপ, ভাল এটা স্কলাৰশ্বিপ। আৰু সেইটো হৈছে এখন আপোনালোকৰ অনলাইন এপ্লাই কৰিব লাগিব। যিসকল ষ্টুডেণ্টে ইতিমধ্যে হায়াৰ ষ্টাডিজ কৰি আছে, এটা মাষ্টাৰ্ছ লেভেল, পি এইচ ডি এণ্ড পষ্ট ডাইৰেক্টৰ ৰিচাৰ্চ প্ৰগ্ৰেম এইসমূহ কৰি আছে, তেওঁলোকে এপ্লাই কৰিব পাৰিব। গতিকে আৰু ইয়াৰ অনলাইন লাষ্ট ডেট হৈছে 31 মে'। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে overseas.tribal.gov.in ভিজিট কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত দিছে মিনিষ্ট্ৰী ইনভাইটেড অনলাইন এপ্লিকেশ্যন ফৰ নেশ্যনেল অ'ভাৰচিজ স্কলাৰশ্বিপ স্কিম ফৰ এছ টি কেণ্ডিডেট ফৰ দ্য ছিলেকশ্যন ইয়াৰ 2024। গতিকে দেৰি নকৰিব আৰু আপোনাৰ যদি কোনোবা বন্ধু বান্ধৱী আছে তেওঁলোকক জনাই দিয়ক যে 31 লাষ্ট ডেট। আৰু এই ক্ষেত্ৰত ফাইনেন্সিয়েল হেল্প হ'ব। এয়াই আছিলে আজি গুৰুত্বপূৰ্ণ খবৰটো। প্ৰথমবাৰ যদি ভিজিট কৰিছে আমাৰ চেনেলত, আপুনি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰি দিব। থেংক ইউ।